নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল ভাৰতীয় জ্যোতিশাস্ত্ৰ অনুসৰি মানুহৰ জন্মৰ সময়ৰ গ্ৰহ নক্ষত্ৰৰ স্থিতিৰ ওপৰতে এজন ব্যক্তিৰ সম্পূৰ্ণ ভৱিষ্যত জীৱন নিৰ্ভৰ কৰে ব্যক্তিজন য'তে নাথাকক কিয় বয়সত ডাঙৰেই হওক বা সৰুৱেই হওক ধনীয়ে হওক বা দুখীয়াই হওক প্ৰত্যেক ব্যক্তিৰ ওপৰত গ্ৰহৰ প্ৰভাৱ থাকেই ঠিক তেনেদৰে সপ্তাহৰ যিটো বাৰত ব্যক্তিজন জন্ম হয় সেইবাৰৰ অধিপতি গ্ৰহৰ প্ৰভাৱ ব্যক্তিজনৰ ওপৰতো পৰে আগৰ ভিডিঅ'কেইটাত মই সোমবাৰ আৰু মঙলবাৰে জন্ম হোৱা জাতক জাতিকাৰ স্বভাৱ চৰিত্ৰ কেনেধৰণৰ হয় তাৰ বিষয়ে আলোচনা কৰিছিলোঁ এই ভিডিঅ'টোত মই আজি আলোচনা কৰিম যে বুধবাৰে জন্ম হোৱা ব্যক্তিৰ স্বভাৱ চৰিত্ৰ শাৰীৰিক গঠন তেওঁলোকৰ কেৰিয়াৰ বন্ধুত্ব প্ৰেমৰ সম্পৰ্ক লগতে তেওঁলোকৰ শুভ ৰং শুভ সংখ্যা শুভ দিননো কি কি বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ মোৰ এটা অনুৰোধ যদিহে আপুনি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক যাতে এনেধৰণৰ ভিডিঅ'বোৰ মই আপোনাৰ বাবে লৈ আহিব পাৰোঁ বন্ধুসকল প্ৰথমে জানি লওঁ আহক বুধবাৰে জন্ম হোৱা জাতক জাতিকাৰ শাৰীৰিক গঠন আৰু ব্যক্তিত্ব কেনেকুৱা হয় বুধবাৰে জন্ম হোৱা জাতক জাতিকাৰ ওপৰত বুধগ্ৰহৰ বিশেষ প্ৰভাৱ দেখা যায় এওঁলোকৰ হাইট মিডিয়াম চাইজৰ হয় এওঁলোক অলপ ক্ষীণ আৰু উৰ্জাৱান হয় এওঁলোকৰ চকু সৰু হয় কিন্তু সুন্দৰ হয় এওঁলোকৰ নিজৰ পৰিয়াল মা দেউতা ককাই ভাই ভাই ভনীৰ প্ৰতি বিশেষ অনুৰাগ থাকে এওঁলোক বিশ্বক্ষণ প্ৰতিভাৰ ধনী আৰু তীক্ষ্ণ বুদ্ধিৰ গৰাকী হয় এওঁলোকে নিজৰ কথাৰ দ্বাৰা আনক প্ৰভাৱিত কৰিব পাৰে এওঁলোক নম্ৰ ভদ্ৰ আৰু অমায়িকো হয় এওঁলোক যুক্তিবাদীও হয় এওঁলোকৰ স্বভাৱ চঞ্চল আৰু ধেমেলীয়াও হয় এতিয়া জানো আহক বুধবাৰে জন্ম হোৱা ব্যক্তিৰ কেৰিয়াৰ বা জীৱিকাৰ বিষয়ে বুধবাৰে জন্ম হোৱা জাতক জাতিকাই যিকোনো কঠিন প্ৰত্যাহ্বান অতি সহজে চম্ভালিব জানে তেওঁলোকে যিকোনো কাম অতি উৎসাহৰে কৰে কিন্তু পিছলৈ লাহে লাহে তেওঁলোকৰ উৎসাহ কমি যোৱা দেখা যায় বুধবাৰে জন্ম হোৱা ব্যক্তিসকলে সাধাৰণতে কলাকাৰ শিক্ষক এনালিটিক্স ক্লাৰ্ক বেংক অফিচাৰ লেখক টিচাৰ ব্ৰ'কাৰ কম্পিউটাৰ অপাৰেটৰ হিউমেন ৰিচ'ৰ্চ ইঞ্চুৰেঞ্চ ইত্যাদি কাৰ্যত অধিক সফলতা লাভ কৰে তেওঁলোকৰ গাত ব্যৱসায় বাণিজ্য তথা কমিশ্যনৰ গুণ অধিক থাকে তেওঁলোক অধিক খৰচীও হয় এতিয়া জানো হওক তেওঁলোকৰ বন্ধুত্ব প্ৰেমৰ সম্পৰ্ক আৰু বৈবাহিক জীৱনৰ বিষয়ে এওঁলোকৰ বন্ধুও অধিক থাকে লগতে এওঁলোকৰ প্ৰেমৰ সম্পৰ্ক অধিক থাকে কিন্তু এওঁলোকে যাক সঁচাকৈ ভাল পায় তেওঁলোকক নিজৰ জীৱনসংগী হোৱাটো কামনা কৰে এওঁলোকৰ দাম্পত্য জীৱন অধিক মধুৰ হয় এতিয়া জানো আহক বুধবাৰে জন্ম হোৱা ব্যক্তিসকলৰ স্বাস্থ্যৰ বিষয়ে বুধবাৰে জন্ম হোৱা জাতক জাতিকাই পৰিষ্কাৰ পৰিচ্ছন্নতাক অধিক পচন্দ কৰে এওঁলোকৰ ৰোগ ব্যাধিবিলাক কম হোৱা দেখা যায় বেছিভাগ তেওঁলোক স্বাস্থ্যৱানেই হয় এওঁলোক তেল আৰু মছলাযুক্ত খাদ্য অধিক পচন্দ কৰে সেইবাবে এওঁলোকৰ বট হজমি গেষ্ট্ৰিক ভোক নলগা কফ কাহ ইত্যাদি ৰোগ হয় এতিয়া মই বুধবাৰে জন্ম হোৱা ব্যক্তিলৈ কিছুমান বিশেষ টিপছ দিবলৈ আগবাঢ়িছোঁ বুধবাৰে জন্ম হোৱা ব্যক্তিসকলে কোনো এটা বিষয়ৰ ওপৰত অধিক সময় দি ধ্যান দি থাকিব নোৱাৰে এওঁলোকে যিকোনো কাম উৎসাহেৰে আৰম্ভ কৰিলেও লাহে লাহে তেওঁলোকৰ উৎসাহ সেই কামটোৰ প্ৰতি কমি যায় সেইবাবে এওঁলোকে যিয়ে কাম কৰে তাৰ ওপৰত শেষলৈকে মনোযোগ বা ফকাশ ৰাখিবলৈ যত্ন কৰক এওঁলোকৰ কেতিয়াবা আত্মবিশ্বাসৰ অভাৱো দেখা যায় গতিকে তেওঁলোকে সময়ে সময়ে নিজৰ আত্মবিশ্বাস বৃদ্ধি কৰাৰ প্ৰয়োজনীয়তা আছে যদি আপুনি এনেদৰে কৰে তেন্তে আপোনাৰ কাৰ্যত নিশ্চয় সফল হ'ব আপোনাৰ কাৰ্যক্ষেত্ৰত আপুনি উন্নতি কৰিব পাৰিব বুধবাৰে জন্ম হোৱা জাতক জাতিকাৰ শুভ সংখ্যা হৈছে তিনি ছয় শুভ ৰং সেউজীয়া শুভ দিন বুধবাৰ আৰু শুকুৰবাৰ বন্ধুসকল এয়াই আছিল বুধবাৰে জন্ম হোৱা জাতক জাতিকাৰ বিষয়ে সবিশেষ আশা কৰোঁ আপোনাৰ ভিডিঅ'টো ভালে লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আর মোর চ্যানেল তো সাবস্ক্রাইব করিব ধন্যবাদ